নমস্কাৰ ফ্ৰেণ্ডছ পুনৰ এটা নতুন ভিডিঅ'লৈ মই প্ৰাঞ্জল প্ৰতিমে আপোনালোকক সকলোকে স্বাগতম জনালোঁ ফ্ৰেণ্ডছ আপোনালোকে সকলোৱে চিনি পায় অসমৰ সৎ আৰু সাহসী এগৰাকী আৰক্ষী বিষয়া ইতিমধ্যে সেই আৰক্ষী বিষয়াগৰাকীয়ে আমাৰ মাজৰ পৰা আঁতৰি গৈছে হয় নিশ্চয় আপোনালোকে গম পাইছে মই কাৰ কথা ক'ব ওলাইছোঁ মই ক'ব ওলাইছোঁ আজি জুনমৰী ৰাভাৰ কথা আপোনালোকৰ নিশ্চয় মনত আছে লেডি ছিংহম নামে আচলতে সকলোৱে চিনি পাইছিল এইগৰাকী সৎ আৰু সাহসী আৰক্ষী বিষয়াক ফ্ৰেণ্ডছ এই জোনমণি ৰাভাৰ যি হত্যাৰ ঘটনা যিটো কাণ্ড হৈছিল সেই কাণ্ডটোৰ তদন্ত হৈও কিন্তু কোনো ধৰণৰ ন্যায় নেপালে সেই মাতৃগৰাকীয়ে অৰ্থাৎ জোনমণি ৰাভাৰ মাতৃয়ে অৱশেষত জোনমণি ৰাভাৰ যি একমাত্ৰ ককায়েক আছিল তেখেতো এইখন সংসাৰৰ পৰা আঁতৰি গ'ল এটা দুৰ্ভগীয়া পৰিয়াল কেৱল বাকী থাকিল এগৰাকী অসহায় মাতৃ যাৰ বিননি শুনিবলৈ আচলতে কাৰো সময় নোহোৱা হ'ল তেওঁ চিঞৰি চিঞৰি ভাগৰি পৰিল তেওঁ বিভিন্ন ঠাইত সেই বিষয়ে ন্যায় ল'বৰ কাৰণে বিভিন্ন ধৰণৰ পথ বাছি লৈ কিন্তু তেওঁ অৱশেষত হাৰ মানি লয় হয় এইগৰাকী জোনমণি ৰাভাৰ মাতৃৰ আজি কথা ক'ব ওলাইছোঁ আচলতে বহুদিনৰ মূৰত আজি জোনমণি ৰাভাৰ মাতৃৰ কথা কিয় ক'ব ওলাইছোঁ আপোনালোকে ইতিমধ্যে সামাজিক মাধ্যমত অলপ অলপ গম পাইছে নিশ্চয় জোনমণি ৰাভাৰ মাতৃয়ে সকলোবোৰ আশাবাদ দিলে যি নেদেখাজনে সকলোকে ন্যায় বিশ্বাস কৰে বুলি ইতিমধ্যে সকলো মানুহে বিশ্বাস কৰে হয় মই ভগৱানৰ কথা ক'ব ওলাইছোঁ জোনমণি ৰাভাৰ মাতৃয়ে এতিয়া ভগৱানৰ ওপৰত বিশ্বাস কৰিছে আৰু সকলোবোৰ ভগৱানৰ ওপৰত এৰি দিছে কিন্তু অৱশেষত হত্যা কৰা হ'ল সেইগৰাকী মাতৃৰ বুকু খোধা কৰিলে আৰু তাৰপিছতে নিজৰ পুত্ৰক হেৰুৱালে আৰু অৱশেষত এইগৰাকী মাতৃক এতিয়া কোনো অচিনাক্ত দুৰ্বৃত্তই তেওঁৰ লগত যিকেইটা সম্পদ আছে সেইকেইটাও তেওঁৰ পৰা কাহিনী নিব বিচাৰিছে হয় আপোনালোকে শুনক জোনমণি ৰাভাৰ মাতৃৰ নিজ মুখে কৰা মন্তব্য মই শুক্ৰবাৰৰ দিনা মানে চাকি তাকি জ্বলাই কিনে অলপ ঘূৰি ফুৰি আহিলোঁ অহাৰ পিছত এই মোৰ এজনী বোৱাৰী আহিলে বোৱাৰী আহিলে আৰু ল'ৰাটোৰ লগৰ এটা আহিলে তেওঁলোকৰ লগত অকণমান ৰাস্তাত খোজকাঢ়িলোঁ বহিলোঁ বহি পেলাই তেনেকৈ বহি বহি কথা চথা পাতি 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 এনেকৈ মানে ৰাতি হৈ গ'ল মই তেওঁ ক'লে খুৰী ৰাতি হৈ গ'ল নটা বাজিলে মই এতিয়া যাওঁগৈ পাগত লাগোঁগৈ ঠিক আছে ময়ো ঘৰত যাওঁ তুমিও যোৱা তাৰপিছত মই তেওঁ ক'লে তেওঁৰ মানে পেটৰ অলপ প্ৰব্লেম হৈ আছিল আৰু ময়ো মানে ক'লোঁ আৰু তোমাৰতো পেটৰ প্ৰব্লেম হৈ আছে হজমূলা এটা কিনাচোন ময়ো খাম তেনেকৈ ক'লোঁ তেওঁ হজমূলা কিনি মোকো দিলে তেওঁ খালে তেওঁ ক'লে মোক ৰঙা চাহ একাপ খাম খুৰী আমাৰ ঘৰত আহ মই কৈছোঁ এতিয়া নাযাওঁ মোৰ কুকুৰটো গেটতে আছে মানে কুকুৰটো গেট খোলা আছে কুকুৰটো আছে মই যাওঁগৈ বেলেগ দিনা চাহ খাম যোৱা তেনেকৈ কৈ পেলাই মই গুচি আহিলোঁ আহি কুকুৰটো খুলিলোঁ কুকুৰটো খুলি মই ধৰিবই নোৱাৰিলোঁ কুকুৰটো একদম জটকা মাৰি গুচি গ'ল এইফালে দৌৰি গ'ল দৌৰি যাওঁতে মই পিছে পিছে গৈ আছিলোঁ অলপ এই দুই নম্বৰ ঘৰটোলৈকে তেনেকৈ যাওঁতে মই ইমান অলপ ভয়ো লা বেয়াও লাগিছে নটা বাজি পাৰ হৈ গ'ল নটা বিছমান হ'ল তে মই নাযাওঁ আৰু ইমান ৰাতি কুকুৰটোক মাতি আছোঁ মাতি আছোঁ নাহে যিমান মাতোঁ ইপিনে গৈয়ে থাকে গৈয়ে থাকে তেতিয়া আমাৰ কেবুলৰ কাম কৰা ল'ৰা এটা তেওঁ আহিলে বাবা কুকুৰটো ধৰি দিয়াচোন মোক অ মই দৌৰিব নোৱাৰোঁ তেনেকৈ ক'লোঁ তেওঁ কুকুৰটোৰ ধৰিলে এই দোকানখনৰ আগত এইফালে এখন দোকান আছে দোকানখনৰ আগত কুকুৰটো ধৰি কিনে কৈ মোক কুকুৰটো ধৰি লয় মই যাওঁ দে খুৰী মই লৈ যাওঁ কুকুৰটো মই কৈছোঁ নালাগে কুকুৰটোৱে মোৰ জীৱন কুকুৰটোৰ লগতে মই খেলি থাকোঁ আৰু কুকুৰটোৰ লগতে মই টাইম পাছ কৰোঁ নালাগে দে সি বহুত জোৰ কৰিছিলে কুকুৰটো নিবলৈ মই নিদিলোঁ নিবৰ কাৰণে তাৰপিছত মই লৈ পেলাই কুকুৰটো লৈ দোকানৰ মুখতে এটা ল'ৰা খাৰা হৈ আছে এই ল'ৰাটো মোৰ কথাও পতা নাই আৰু কোনোৱে কোনোৱে চিনি নাপায় বোলে এতিয়া মই দোকানী ল'ৰাটোক সুধিছোঁ এই ল'ৰাটোক চিনি পোৱা নেকি বাবা নাই মই চিনি নাপাওঁ মই অলপহে দেখিছোঁ বেক চাইডৰ পৰা গতিকে তেওঁ বস্তুও কিনা নাই দোকানৰ লগত আপোনাৰ আগে আগে আহি খাৰা হৈছে তেতিয়া মই মানে তেওঁ যদি চিনি নাপায় আৰু বস্তুৱেই কিনা নাই কি ক'ম আৰু আৰু মই আহি আছোঁ আহি আছোঁ মোৰ পিছফালৰ পৰা এনেকৈ ধৰি কা মোৰ ইয়াত ধৰি ধৰিলে ধৰাৰ পিছত মোক কোনেনো ধৰিলে এনেকৈ চাইছোঁ বেক বেক চাইডে এনেকৈ চাইছোঁ মই ভালকৈ নেদেখিলোঁ মুখখন ধৰিব নোৱাৰিলোঁ তাৰপিছত মোক আগফালেদি এনেকৈ চেনটো কাঢ়ি লয় আৰু এইফালে মোবাইলটো আছিলে বাংহাতখনত এই হাতটো পূৰা এনেকৈ দিছে এইটো হাতটো বা আঙুলিটো একো কৰিব নোৱাৰোঁ আৰু লুটিয়াই দিছে আঙুলিটো এইটো মই হেৰি গমেই নাপালোঁ আৰু মোবাইল কাঢ়ি লৈ গ'ল নে দলি মাৰিল কি কৰিল কি কৰিল গমেই নাপাওঁ মো মোবাইলো লৈছে চেনো লৈছে লৈ পেলাই গতিয়াই দিছে মোক গতিয়ে দি যদি আঁঠুত চামৰা গৈছে আৰু বাঁহত ডুবাইছোঁ আৰু পেটত ডুব পাইছোঁ উশাহ চুকা ল'ব পৰা নাই মোৰ মাথা চাথা ঘূৰি গৈছে তাত উঠিবই পৰা নাই মই চিঞৰিমতো বাদে তাক দেখিমতো বাদে মই মানে উঠিবই পৰা নাই যেনে তেনে উঠি চাইছোঁ অকণমান মানে অলপ কণ্ট্ৰল হেৰি কৰিব পাৰিছোঁ থিৰ কৰিব পাৰিছোঁ তেতিয়া ইফালৰ পৰা এখন বাইক গৈছে সেই সিফালে তাক উঠাই লৈ কিনে দোকানখনৰ ইফালে তাৰ পৰা উঠাই লৈ গুচি গ'ল সিফালে তেতিয়া মানে মই আৰু একো গম নাই ভিডিঅ'টো শুনিলে এয়া হৈছে জন্মনি ৰাভাৰ মাতৃৰ নিজ মুখৰ মন্তব্য ফ্ৰেণ্ডছ ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক আৰু পুনৰ এটা নতুন ভিডিঅ' লৈ মই পাঞ্জল প্ৰতিমাই আপোনালোকৰ মাজত উপস্থিত হ'ম ধন্যবাদ জয় অসম জয় হিন্দু